माननीय मंत्री महोदय एगोसी गंती जो जो जाबर तुला नहय ओहा 15 दिन भीतर प्रत्येक घर मनर को जाबर तुलाइबो हमर जे बजार एरिया तेगे साफा होबो लागिबो तेगे साफा होबो लागिबो या अमर विभाग तो कर्तव्य अपने लोग को कर्तव्य अपने लगे लेतरा जो तो ने पेलाबो तार कारणे मन अनुरोध करू नगर उन्नयन विभाग नाहरकटिया साढ़े पाँच कोटि टकार अडिटोरियम दिल आज तर आधारशिला करूँ अलग पसते आम हाइमास लाइट इतना पंद्रह दिल तारो आम राइजर कारण उत्सर्गा कर हस्पिटल रिनोवेशन कारण आपग्रेडेशन कारण किसु आर्थिक सहाय दिल সেই দুটা কার্যসূচী অহাকালি আরম্ভ পতাকাখনতো মই কালি যে দেখিছো বাংলাদেশৰ পতাকাখনৰ সৈতে একেই তেওঁলোকক সাগে বাংলাদেশী ভূত লাগে তেওঁলোকে নামটো এজেপি পুৰণা এজেপিৰ পৰা লৈছে শ্লোগানটো বিজেপিৰ পৰা লৈছে পতাকাখন বাংলাদেশৰ পৰা লৈছে এটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা অসমৰ ৰাইজে এক চিন্তা কৰিব লাগিব যে তেওঁলোকে কাৰ কাৰণে কাম কৰিব কাৰ হৈ মাত মাতিব অসমৰ ভৱিষ্যত তেওঁলোকে কেনেকৈ বিপদাপন্ন কৰিব তাক আমি চিন্তা কৰিব লাগিব একেবাৰে সংকিত নহয় অসমীয়া ৰাইজৰ স্বাভিমানত আঘাত আনিছে আপুনি মানিব নেকি যে বৰদলৈ নাজমন মুখ্যমন্ত্ৰী নহয় মানি ললোঁ গৃহমন্ত্ৰী হ'লে মানিব নেকি কোনোবা অসমীয়া মানিব নেকি তেওঁলোকে ৰাজহ ডিপাৰ্টমেণ্টটো বিচাৰিব এডুকেশ্যন ডিপাৰ্টমেণ্টটো বিচাৰিব কালচাৰেল ডিপাৰ্টমেণ্টটো বিচাৰিব কালচাৰ আমাৰ যি অসমৰ কালচাৰেল জগতখন বা আমাৰ যি অতীত সেইখিনি চেঞ্জ কৰিব বিচাৰিব আমি মানিম নেকি সেই কথাহে ৰাইজক কৈ আছোঁ আমি এনেও জিকিম অসমৰ ৰাইজৰ হৈ কাম কৰিছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰখনে আমি এনেও জিকিম কিন্তু যুক্তিৰ খাতিৰত কৈছোঁ অসমৰ স্বাভিমানৰ অসমীয়াৰ স্বাভিমানক তেওঁলোকে আঘাত আনিছে তাৰ বিৰুদ্ধে যুঁজিয়ে থাকে কোনো পৰ্যায় হ'ব নিদিওঁ আমাৰ দলৰ ফালৰ পৰা বাৰে বাৰে কোৱা হৈছে মই এটা কথা সিদিনাখনো কৈছিলোঁ আজিও কৈছিলোঁ যে শ্বেৰমান আলী ডাঙৰীয়াই বাহিৰত ক'ৰবাত কৈছে কওক যদি বিধানসভাত কয় যদি বিধানসভাত মিয়া মিউজিয়ামৰ কথা কয় কথা বিষম হ'ব গতি ক'বলৈ দিয়া নহয় ওজনেতো গোটেই ছিট জিকিম অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ আজি কেন্দ্ৰীয় সমিতিয়ে ঘোষণা কৰা কাৰ্যসূচী অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ নাহৰকটীয়া আঞ্চলিক সমিতি আমি ৰূপায়ণ কৰিছোঁ যি খাদ্য সামগ্ৰী তথা অত্যাৱশ্যক সামগ্ৰী যি আকাশলংঘী মূল্য বৃদ্ধি হৈছে তাৰ প্ৰতিবাদত আজি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে দ্বাৰা আজি গোটেই সদ মানে অসমত আজি এই যোগান মন্ত্ৰী আৰু মুখ্যমন্ত্ৰী প্ৰতিকৃতি দা হৈছে আমি জনাব বিচাৰিছোঁ যে অতি শীঘ্ৰে এই মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰিলে আমি আৰু অধিক আমি গণতান্ত্ৰিক আন্দোলন আমি গঢ়ি তুলিম আমি দাবী জনাইছোঁ যেনেধৰণে আজি পিঁয়াজৰ মূল্য আজি মিঠাতেলৰ মূল্য হওক সকলো মূল্য আজি যিধৰণে চৰা দাম হৈছে এই মূল্য যদি নিয়ন্ত্ৰণ কৰিব নোৱাৰে অনাগত দিনত আৰু আমি অধিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম।